নমস্কাৰ, আজি আমি বুলেট ট্ৰেইনৰ ইটোহিটো কথা আলোচনা কৰিবলৈ লৈছোঁ। গুৱাহাটীৰ পৰা তিনিচুকীয়ালৈ দূৰত্ব প্ৰায় 600 কিলোমিটাৰ। যদি 2 ঘণ্টাত গুৱাহাটীৰ পৰা তিনিচুকীয়া পাইগৈ ভাবিলেই ভাল লাগে, হয়নে? কোনো কল্পনা কাহিনীৰ দৰে লাগিলেও জাপানত কিন্তু এয়াই বাস্তৱ। প্ৰযুক্তিবিদ্যাৰ ক্ষেত্ৰত এক আশ্চৰ্যৰ দেশ হৈছে জাপান। জাপানত ঘণ্টাত 300 কিলোমিটাৰ বেগত চলা বুলেট ট্ৰেইন বিশ্ববিখ্যাত। সম্প্ৰতি জাপানৰ বিজ্ঞানীসকলে এই ট্ৰেইনৰ বেগ বঢ়াই 581 কিলোমিটাৰ পৰ্যন্ত বঢ়াবলৈ সক্ষম হৈছে। জাপানত বুলেট ট্ৰেইনক কোৱা হয় শ্বিনকানছেনা, যাৰ অৰ্থ তীব্ৰ বেগী বা বিদ্যুৎ গতি। বুলেট ট্ৰেইন জাপানৰ গৌৰৱ। সম্প্ৰতি যি পদ্ধতিৰে ইয়াৰ গতিবেগ আৰু বৃদ্ধি কৰা হৈছে, সেই পদ্ধতিৰ নাম মেগলেভ পদ্ধতি। জাপানত বুলেট ট্ৰেইনৰ সূচনা হয় 1964 চনত। সেই বছৰৰে টকিঅ'ত হোৱা অলিম্পিকক অধিক আকৰ্ষণীয় সময় ৰাহি কৰাৰ স্বাৰ্থতে পৃথিৱীৰ এই দ্ৰুততম ৰেল সেৱাৰ প্ৰৱৰ্তন কৰা হৈছিল। জাপানৰ অনতি দূৰৰ শিল্পনগৰী অ'চাকাৰ অলিম্পিকৰ দৰ্শকৰ সুবিধাৰ্থে টকিঅ'ৰ পৰা অ'চাকালৈ বুলেট ট্ৰেইনে প্ৰথমটো যাত্ৰা আৰম্ভ কৰিলে। 1964 বৰ্ষৰ 1 অক্টোবৰ তাৰিখে এই যাত্ৰা আৰম্ভ হৈছিল। বুলেট ট্ৰেইন আৱিষ্কাৰে জাপানে বিশ্বৰ চকু থৰ লগাই দিলে। কেনেকৈ চলে এই বুলেট ট্ৰেইন? মেগলেভ পদ্ধতি কি? বিদ্যুৎ প্ৰবাহ আৰু চৌম্বিক ক্ষেত্ৰ ইটো সিটোৰ পৰিপূৰক। মেগলেভ পদ্ধতিৰে চালিত বুলেট ট্ৰেইনবোৰৰ তলত কিছুমান চুম্বকৰ বৰ্ড লগোৱা হয়। এই চুম্বকবোৰ বিদ্যুৎ পৰিবাহী এক বিশেষ ধাতুৰে প্ৰস্তুত কৰা হয়। আনহাতে ৰেল লাইনৰ তলৰ ফালে কুণ্ডলীকৃত বিদ্যুৎ পৰিবাহী বিশেষভাৱে সংযোজন কৰা হয়। প্ৰথম অৱস্থাত বুলেট ট্ৰেইনে ক্ৰমশঃ ঘণ্টাত 100 কিলোমিটাৰ বেগত ৰেলপথত গতি কৰিবলৈ লয়। ৰেল আলিত ট্ৰেইনখনে কৰা তীব্ৰ গতিৰ ফলত উৎপন্ন হোৱা বিদ্যুতে কুণ্ডলীকৃত পৰিবাহীত অতি শক্তিশালী চৌম্বিক ক্ষেত্ৰৰ সৃষ্টি কৰে। এনেদৰে চৌম্বকীয় আকৰ্ষণ বিকৰ্ষণ প্ৰভাৱত ট্ৰেইনখন নিৰ্দিষ্ট পথৰ পৰা কিছু ওপৰলৈ উঠি ওপঙি যোৱাৰ দৰে হয়। এই ঘটনাৰ ফলত ঘৰ্ষণমুক্ত হোৱাৰ বাবে ট্ৰেইনৰ গতি বৃদ্ধি পায়। 100 কিলোমিটাৰ বেগত চলিবলৈ লোৱাৰ লগে লগে ট্ৰেইনখনৰ চকাবোৰ উৰাজাহাজৰ চকাৰ দৰে ক্ৰমান্বয়ে ভিতৰলৈ সোমাই যায়। ঠিক একেদৰে নিৰ্দিষ্ট ষ্টেচন পোৱাৰ লগে লগে ট্ৰেইনৰ গতি 100 কিলোমিটাৰতকৈ কমি গ'লে পুনৰ চকাবোৰ বাহিৰলৈ ওলাই যায়। এই পদ্ধতিৰ নামেই হৈছে মেগলেভ পদ্ধতি। বুলেট ট্ৰেইনৰ তীব্ৰ গতিৰ ৰহস্য লুকাই আছে তাৰ ৰেলপথত। তীব্ৰবেগী বুলেট ট্ৰেইনবোৰ নিয়ন্ত্ৰণ কৰা হয় মাথোন এটা নিয়ন্ত্ৰণ কক্ষৰ পৰা। টকিঅ'ত থকা এই কেন্দ্ৰটোক চেণ্ট্ৰেলাইজ ট্ৰাফিক কণ্ট্ৰল ছিষ্টেম, ইয়াক চমুকৈ CTC বোলে। আমাৰ অসমতো এনে এক পৰিকল্পনা কৰি চাওকচোন। কেনেবাকৈ যদি তিনিচুকীয়াৰ পৰা গুৱাহাটীলৈকে এখনো চলে, লগে লগে দল সংগঠনবোৰে সাৰ পাই উঠিব। অমুক ষ্টেচনত তমুক বুলেট ট্ৰেইন আধা ঘণ্টা ৰখোৱাৰ দাবীত ৰেলপথ অৱৰোধ হ'ব।
তাৰ পিছৰবোৰ নিজেই কল্পনা কৰি চাওক। ধন্যবাদ।